नमस्कार, मैं देवजित चुटिया, डिजमुर हिंदू प्राथमिक विद्यालय सहकारी शिक्षक। आज पंचम श्रेणी छात्र छात्री गणित पाठ्यपुथिर 4 नम्बर पाठ गुणितक और उत्पादक ये पाठ आलोचना करूँ। तारे आज प्रथम खंड तुम लोग मन दी शुनिबा। आसन पाठ आरम्भ कर आगते आम एटी साधुके शुनी लौं। तुम लोग निश्चय साधु शुनी भल पा। एक समय कथा, कांचनजंगा नाम एन डाँगर हाबी आ हाबी विभिन्न धरण डाँगर डाँगर और सर सको जीव जंतु मिलीजुली सुंदर भावे बसबाज कर सीती प्रति बसरे मिलीजुली थकार उद्देश्य एखनी बनभोजर आयोजन कर प्रति बसर दौरे यबारो बनभोज पातीबर कारण सीते एखनी सभा आहवान कर सभाखनर उद्देश्य आसिल बनभोजत कोने कोने कि कि दायित्व पालन करिब बनभोजलै निमंत्रित अतिथि हिसाबे काक काक निमंत्रण जनाब आरो इमान डांगर हाबीखनर माजत कोन ठाइत बनभोज आयोजन करिब। सभात विभिन्न धरण आलोचनार शेषत सिहते सिद्धान्त ललेजे जे एइबार बनभोजर कारणे मानुहर घरर आखे पाखे बसबास करा जीव जंतु जेने निगनी मेकुरी कुकुर एइबिलाकु हिहते बनभोजलै निमंत्रण जनाब आरो पहाड़र हू माजते ऊपरलै अवस्थित महाराजर जितु घर ताते एबार बनभोजर आयोजन करार कथा ठीक करि कथामतेई काम बनभोजर आयोजन हल। महाराजर घर तो आटक धुनिया कोई हाजी काची तुला हल, विभिन्न धरण खुआ बस्तु जोगार करा हल आरो निमंत्रित अतिथि सकलको निमंत्रण जनाय सकलो कामकाज हेक करा हल। बनभोजर खबर पाए जंगलत थका सकलो जीव जंतु उठी पड़ी आहिब धरिले, निमंत्रित अतिथि सकलो बनभोजर स्थलित उपस्थित हलि। महाराजर घर तो पहाड़र एकेबारे टिंगत अवस्थित, ताले उठी जाबर कारणे एडाल जखला आछे। हे जखलाडालत निमंत्रित अतिथि सकले केनेदरे बगाय जाब लागিব তাত হিহতি এটা নিয়ম বান্ধি দিলে। এতিয়া নিমন্ত্রিত অতিথি নিগনি এই জখলাডালত কেনেকৈ বগাই যাব লাগিব আৰু হিহতি বান্ধি দিয়া যেটো নিয়ম কেনেকৈ ধৰ হেয়া আমি চাওঁ। আহাচোন, পিকনিকৰ ঘৰটো পাবৰ কাৰণে যেটো জখলা আছে সেই জখলাটো বগাবৰ কাৰণে নিগনি আৰু মেকুৰীটোক দুটা বেলেগ বেলেগ নিয়ম বান্ধি দিছে। নিগনিটোৰ বাবে যেটো নিয়ম, সেই নিয়মটো হৈছে নিগনিয়ে একবাৰ জাপ মাৰিলে ই তিনিটা খটখটি পাৰ হ'ব পাৰিব লাগিব। তিনিটাকৈ খটখটি বগাই যাব পাৰিলেহে নিগনিটোক বনভোজ খাবলৈ অনুমতি দিব। ঠিক তেনেদৰে মেকুৰীটোক বান্ধি দিছে চাৰিটা চাৰিটা খটখটি বগাই যাবৰ কাৰণে। মেকুৰীটোৱে যদি এবাৰত চাৰিটা খটখটি জাপ মাৰিব পাৰে, তেনেকৈ জাপ মাৰি যদি যাব পাৰে, তেতিয়াহে মেকুৰীটোকো বনভোজৰ যিখন প্ৰৱেশদ্বাৰ তাত প্ৰৱেশ কৰিবলৈ অনুমতি দিব। এতিয়া নিগনিটোৱে যদি জাপ মাৰে কেনেদৰে জাপ মাৰিব সেইটো আমি চাওঁ। আহা, নিগনিটো জাপ মাৰিছে প্ৰথমতে 1, 2, 3 তিনি নম্বৰ ঘৰটোত পৰিলে। তাৰপিছত 3 নম্বৰ ঘৰটোৰ পৰা আকৌ জাপ মাৰিব 4, 5, 6 নম্বৰ ঘৰটোত পৰিলে। আকৌ 6 নম্বৰ ঘৰটোৰ পৰা যদি জাপ মাৰে 7, 8, 9 নম্বৰ ঘৰটোত পৰিব। আকৌ 9 নম্বৰ ঘৰটোৰ পৰা যদি আকৌ জাপ মাৰে তেতিয়া ক'ত পৰিবগৈ 1, 2, 3 12 নম্বৰ ঘৰটোত পৰিবগৈ। জাপ মাৰোঁতে ক'ত ক'ত পৰিলে 3, 6, 9, 12 তিনিঘৰকৈ জাপ মাৰোঁতে নিগনিটোৱে কোনকেইটা সংখ্যাত পৰিছে সেই সংখ্যাকেইটা আমি এবাৰ চাওঁ। আহাচোন, প্ৰথমতে পৰিব 3, তাৰপাছত জাপ মাৰোঁতে পৰিব 6, তাৰ পাছত পৰিবগৈ 9 আৰু তাৰ পাছত পৰিব 12।
এতিয়া ইয়া শুদ্ধ হৈছে নে নাই হোৱা আমি বেলেগ ধৰণে চাওঁ আহাচোন। এক দুই তিনি, এক দুই তিনি, এক দুই তিনি, এক দুই তিনি, গতিকে হৈছে আমি ক'ব পাৰোঁ যে এয়া শুদ্ধ হৈছে। ইয়াৰ পাছত মেকুৰীটোৰ বাবে যিটো নিয়ম বান্ধি দিছিলে সেইটো আমি চাওঁ আহা। মেকুৰীটোৰ বাবে কেইটা ঘৰ দিছিলে জাপ মাৰিবলৈ? এবাৰত এটা খটখটি, দুটা খটখটি, তিনিটা খটখটি, চাৰিটা খটখটি। মেকুৰীটোৱে এবাৰত চাৰিটা খটখটি বগাই যাবলৈ পাৰিব লাগিব, তেতিয়াহে মেকুৰীটোক বনভোজৰ যিটো ঘৰ তাৰ প্ৰৱেশদ্বাৰত প্ৰৱেশ কৰিবলৈ অনুমতি দিব। এতিয়া মেকুৰীটো ক'ত ক'ত পৰিব আমি সেয়াও চাওঁ আহাচোন। প্ৰথম জাপ মাৰোঁতে এক দুই তিনি চাৰি, চাৰি নম্বৰ ঘৰটোত পৰিব। তাৰপাছত যদি আকৌ জাপ মাৰে তেতিয়া ক'ত পৰিব? এক দুই তিনি চাৰি, ইয়াত পৰিব, আঠ নম্বৰ ঘৰটোত পৰিব। তাৰপাছত যদি আকৌ মাৰে জাপ মাৰে এক দুই তিনি চাৰি, বাৰ নম্বৰ ঘৰটোত মেকুৰীটো জাপ মাৰি গৈ পৰিলেগৈ। এতিয়া ক'ত ক'ত পৰিলে চাওঁ আহা, চাৰি, আঠ আৰু বাৰ নম্বৰ ঘৰত। সংখ্যা হিচাপে যদি আমি চাওঁ, চাৰিঘৰ চাৰিঘৰকৈ যদি জঁপিয়াই তেতিয়া ক'ত ক'ত পৰিব? চাৰি, আঠ, বাৰ। চাৰিঘৰকৈ জঁপিয়াওঁতে সংখ্যা হিচাপে যিকেইটা সংখ্যা পালে সেইকেইটা হ'ল চাৰি, আঠ আৰু বাৰ। এনেদৰে চাৰিঘৰ চাৰিঘৰকৈ জঁপিয়াই গৈ থাকোঁতে যিবোৰ সংখ্যা পোৱা যায় এই সংখ্যাবোৰকে চাৰিৰ গুণিতক বুলি কোৱা হয়। এতিয়া আমি পোৱা চাৰিৰ গুণিতকবোৰ হ'ল চাৰি, আঠ, বাৰ আৰু যদি আমি লিখোঁ ষোল্ল, বিশ, এনেদৰে লিখি লিখি গৈ থাকিব পাৰোঁ। ইয়াৰ পাছত তিনিঘৰ তিনিঘৰকৈ নিগনিটো জঁপিয়াওঁতে যিবোৰ সংখ্যা পাইছিলোঁ সেই সংখ্যাবিলাকক তিনিৰ গুণিতক বুলি কোৱা হয়। এতিয়া তিনিৰ গুণিতক আমি কি কি পাইছিলোঁ? তিনি, ছয়, ন, বাৰ আৰু যদি আমি লিখি গৈ থাকোঁ পোন্ধৰ, ওঠৰ, এনেদৰে লিখি গৈ থাকিব পাৰিম। ইয়াৰ পাছত যদি আমি দুইৰ গুণিতকবিলাক বিচাৰোঁ কি কি পাম চাওঁ আহাচোন, তোমালোকে কৈ যাবা। দুইৰ বাবে দুঘৰ দুঘৰকৈ জাপ মাৰি যিবোৰ পাম সেইবোৰে হ'ব দুইৰ গুণিতক। কি কি পাম? প্ৰথমতে পাম দুই, চাৰি, ছয়, আঠ, দহ, বাৰ, চৈধ্য, ষোল্ল, এনেদৰে পাই পাই গৈ থাকিম। তেতিয়াহ'লে দুইৰ গুণিতকবোৰ কি কি হ'ব? দুই, চাৰি, ছয়, আঠ, দহ, বাৰ, চৈধ্য আৰু যদি আমি লিখিব বিচাৰোঁ ষোল্ল, ওঠৰ, বিশ, এনেদৰে দুইৰ গুণিতক আমি পাম। একেদৰে পাঁচৰ গুণিতক কি কি হ'ব? পাঁচ, দহ, পোন্ধৰ, বিশ, পঁচিছ, এনেদৰে পাঁচঘৰ পাঁচঘৰকৈ জঁপিয়াই গৈ যিবোৰ সংখ্যা পাম সেইবোৰে হ'ব পাঁচৰ গুণিতক। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ছয়, সাত আৰু আঠৰ গুণিতক কি কি হ'ব তোমালোকে বহীত লিখাচোন। অতি কমেও পাঁচটা পাঁচটাকৈ গুণিতক বহীত লিখা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় এতিয়া গুণিতক কি বুজি পালা? অ' তোমালোকক এটা সাধু কৈ আছিলোঁ নহয়। সাধুটোত নিগনিটো আৰু মেকুৰীটোৱে বনভোজ গৃহত প্ৰৱেশ কৰি কি কি কাণ্ড কৰিলে তোমালোকৰ জানিবলৈ মন যোৱা নাইনে? পিছত আহি উপস্থিত হোৱা কুকুৰটোৱেনো কি কৰিলে সেয়াও নিশ্চয় জানিবলৈ মন গৈছে। তেনেহ'লে আমি অহাটো পাঠত এই কথা তোমালোকক ক'ম, তোমালোকে তেতিয়ালৈকে অপেক্ষা কৰা। আৰু এই পাঠটো আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।